নমস্কাৰ আজি পৰিৱেশৰ কুৱেশ্যন পেপাৰ লৈ আহিছোঁ চতুৰ্থ শ্ৰেণীৰ সময়টো ঘণ্টা আৰু মন নম্বৰ পঞ্চাছ ব'লাচোন ভিডিঅ'টো আৰম্ভ কৰোঁ বিষয় পৰিৱেশ শ্ৰেণীৰ চতুৰ্থ শ্ৰেণীৰ দ্বিতীয় মূল্যায়ন অৰ্থাৎ প্ৰথম সামগ্ৰিক মান নিৰূপণ দুহেজাৰ পঁচিছ বৰ্ষৰ কুৱেশ্যন পেপাৰ তলতীয়া প্ৰশ্নবোৰৰ পৰা শুদ্ধ উত্তৰটো বাচি লিখা কওঁ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস কিমান তাৰিখে পালন কৰা হয় অপশ্যন টিথ আছে যিটো শুদ্ধ হয় সেইটো প্ৰসাৰ্য হয় একৈছ ছেপ্টেম্বৰ একৈছ অক্টোবৰ একৈছ জানুৱাৰী একৈছ জুন খ নম্বৰ তলৰ কোনবিধ চৰাই শিপিনী চৰাইক শিপিনী বুলি শিপিনী চৰাই বুলি কোৱা হয় ইয়াত অপশ্যন টিথ আছে চাৰিটা গ নম্বৰ জুই জ্বলাত সহায় কৰা গেছবিধ কি কাৰ্বন ডাই অক্সাইড অক্সিজেন নাইট্ৰজেন হাইড্ৰ'জেন যিটো সূত্ৰ হয় সেইটো ভৰাৱা খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ উপাসনা গৃহটোৰ নাম কি বৌদ্ধবিহাৰ বৰদিন মছজিদ গীৰ্জা গণ নম্বৰ উদ্ভিদে আহাৰ তৈয়াৰ কৰা প্ৰক্ৰিয়াটো হৈছে অপশ্যনটো দি থোৱা আছে পত্ৰ শৰিত সাল সংশ্লেষণ উৎপাদক উপভোক্তা প্ৰথম ছ সাগৰৰ পানী সোৱাদ কেনেকুৱা তিতা মিঠা টেঙা লুনিয়া ছাত্ৰ ছাত্ৰীসকল এই কুৱেশ্যন পেপাৰখন মোৰ সংগ্ৰহ কৰি অনাে দুই নম্বৰ হৈছে খালী ঠাইবোৰ কৰা অকস্মাতে হোৱা দুৰ্ঘটনাই হ'ল খালী ঠাইত কি হ'ব কি দুৰ্ঘটনা বুলি কোৱা হয় যেনেকৈ অকস্মাতে হোৱা দুৰ্ঘটনাটো কেনেকুৱা আকস্মিক দুৰ্ঘটনা সেই ইয়াত আকস্মিক শব্দটো বঢ়াই দিব লাগিব নেক্সট কুৱেশ্যনটো হৈছে ঘ নম্বৰ জোৰেৰে বলা বতাহক কি বোলে ঘ নম্বৰ উদ্ভিদৰ পাতত ড্ৰেছ নামৰ এবিধ ৰঞ্জক পদাৰ্থ থাকে ঘ নম্বৰ তুদসী হ'ল ড্ৰেছ গুণযুক্ত উদ্ভিদ নম্বৰ হৈছে ডেজ স্বাস্থ্য বায়ু স্বাস্থ্যৰ বাবে হানিকাৰক প্ৰথম চশু পক্ষীৰ চিকিৎসাৰ বাবে ডেছ চিকিৎসালয় থাকে তিনি নম্বৰ কুৱেশ্যনটো হৈছে অতি চমু উত্তৰ লিখা ক এবিধ সৰ্বভুঁচি প্ৰাণীৰ নাম লিখা খ ডাকঘৰৰ চিঠি পত্ৰ পেলোৱা মানুহজনক কি বোলে ঘ ৰোগীবিলাকক কোন প্ৰতিষ্ঠানত চিকিৎসা কৰা হয় ঘ নম্বৰ বতাহবোৰে ন নম্বৰ এবিধ জৈৱিক সাৰৰ নাম লিখা প্ৰথম ছ এবিধ কেঁচাই খোৱা পাচলিৰ নাম লিখা চাৰি নম্বৰ চম উত্তৰ লিখা দুবিধ খেতিৰ সঁজুলিৰ নাম লিখা খ নম্বৰ দূষিত বায়ুৰ পৰা হ'ব পৰা দুবিধ বেমাৰৰ নাম লিখা গ নম্বৰ যোগাসন আৰু প্ৰাণায়াম বুলিলে কৰিলে কি হয় ঘ নম্বৰ সকলো বছৰৰ সকলো সময়তে ফুলি থকা দুবিধ ফুলৰ নাম লিখা ঘ নম্বৰ চিকিৎসালয়ত ৰোগীক চিকিৎসাৰ বাবে কোন কোন থাকে ফম্বৰটো দিছে তোমালোকক কংসৰ লগত খং খিলাব লাগে এফালে যিটো হৈছে কংসত শেৱালি বাঘ কোমোৰা তিল ট্ৰেফিক লাইটৰ ৰঙা ৰং আৰু ঘত দি থাকে তেলজাতীয় শস্য বাৰিষা কালৰ পাচলি ৰাতি ফুলা ফুল ৰবলৈ গৈ মাংস ভাজি প্ৰাণী যেনেকৈ শেৱালি ফুল ৰাতি ফুলা ফুল তালৈ টানি দিব লাগিব আঁচনি মিলাই দিব লাগিব ছয় নম্বৰ দিয়া হৈছে দৈনন্দিন জীৱনত পানীৰ তিনিটা ব্যৱহাৰ লিখা সাত নম্বৰ উদ্ভিদ কেই প্ৰকাৰৰ আৰু কি কি আঠ নম্বৰ বায়ু প্ৰদূষণ ৰোধ কৰাৰ তিনিটা উপায় লিখা ন নম্বৰ বায়ুৰ চাৰিটা ব্যৱহাৰৰ বিষয়ে লিখা দহ নম্বৰ প্ৰাথমিক চিকিৎসাৰ বাকচত কি কি বস্তু ৰাখিব লাগে এইখনেই আছিল ক্লাছ ফ'ৰৰ পৰিৱেশৰ পইচনটো পাৰখন